Diphu Sukuri Tisopi Hoytakandor Sansolokor Mur. Pitri Porokia Premor Protihut Lole Putro. Egharozunot Hongurito Hosil, Sukuri Tisopi Hoytakando. Bahogrihor Hindi Kandi, Drubita Probek Kurusil, Sukuri Tisopi Korot. Quinno Durotor Prahoytakora Hosil, Sukuri Tisopi. Sukuri Tisopi, Pune Hoytakorile, Kio Hoytakorile, Tare Onu Hontanot Nami Porusil Aruki. আৰু খুব কম সময়ৰ ভিতৰতে আটক কৰা হৈছিল মুকৰাং আৰু ৰাং সিঙা নামৰ দুই দুৰ্বিতক দিফু আৰক্ষীৰ এক সফল অভিযান এক সফল অনুসন্ধান আৰু তাৰ পাছতে এক সংবাদমেল যোগে এই সমগ্ৰ ঘটনাটোৰ আৰৰ জি কাহিনী কিয়া ইতিমধ্যে সদৰি কৰা হৈছে মুকৰাংৰ পিতৃৰ হৈতে প্ৰেমৰ সম্পৰ্ক আছিল সুকৃতি সুপে এই সম্পৰ্ক 3 বছৰ ধৰি আছিল আনকি সুকুৰি টিসুপিৰ খৰচো বহন কৰিছিল মুকৰাংৰ পিতৃয়ে সুকুৰি আৰু ভগ্নী থকা ঘৰটো নিৰ্মাণ কৰি দিছিল মুকৰাংৰ পিতৃয়ে হজ্জ হোৱা নাছিল মুকৰাং টেৰাঙৰ লাহে লাহে মুকৰাং টেৰাঙে হত্যাকাণ্ডৰ পৰিকল্পনা কৰিছিল লগত লৈছিল ৰাংসিনা ৰংপি প্ৰবীণ ৰংপি আৰু কে বাজনক প্ৰবীণ ৰংপি আছিল প্ৰাক্তন বিদ্ৰোহী সংগঠন কেপিএলটিৰ সদস্য জিজি তাতে জড়িত হৈ আছে গুটেই ঘটনাটোৰ লগত এই সকলোকে আমি ইতিমধ্যে আইডেন্টিফাই কৰিছো আৰু আমি এই তিনিজন যুৱকক ইতিমধ্যে আমি কৰায়ত্ব কৰিছো আমি আৰু পৰৱৰ্তী পৰ্যায়ত এই ইয়াৰ যিটো কাৰণ কি কাৰণে হত্যা কৰিলে হেও আমি কিছু প্ৰাৰম্ভিক আমাৰ তদন্তত আমি গম পাইছো বিমাপুৰৰ পৰা 50,000 টকাত ক্ৰয় কৰিছিল এটা 7.65 পিষ্টল সুকুৰিৰ হত্যাৰ দিনা পৰিকল্পনা অনুসৰি মুকৰাংৰ বন্ধুৰ হৈতে চাৰিজনে বাহৰ পাতিছিল দিফুৰ কামাখ্যা হোটেলত কেৱল মুকৰাংৰ পিতৃৰ হৈতে সুকুৰি টিসুপিৰ সম্পৰ্ক আছিল নে ইয়াত আৰু এটা টুইষ্ট আছে টুইষ্ট হৈছে যে কেৱল মুকৰাংৰ পিতৃৰ হৈতে নহয় মুকৰাংৰ হৈতেও এক সম্পৰ্ক আছিল সুকুৰি অৰ্থাৎ সুকুৰিৰ হৈতে প্ৰেমৰ সম্পৰ্ক পিতৃৰ পূৰ্বে মুকৰাংৰ হৈতে আছিল মুকৰাংৰ হৈতে ঘটনা বা এনেকুৱা ধৰণৰ কিছু কথা বাগ বিতণ্ডাৰ পাছতে বিচ্ছেদ হৈছিলে আৰু তাৰ পিছতে মুকৰাংৰ পিতৃৰ সৈতে সম্পৰ্ক গঢ় লৈ উঠিছিলে সুকুৰি টিসুপি আৰু এই গোটেই কথাখিনিয়ে তেওঁলোকৰ পৰিয়ালৰ মাজত যথেষ্টখিনি মতবিভেদ সৃষ্টি কৰিছিলে হাই কাজিয়া আৰম্ভ হৈছিলে পৰিয়ালটোৰ মাজত অৰ্থাৎ মুকৰাং পিতৃৰ মাজত প্ৰায় কাজিয়াৰ সৃষ্টি হৈছিলে মুঠৰ ওপৰত অসন্তুষ্টিৰ আৰম্ভ হৈছিলে আৰু তাৰ পিছতে প্ৰতিশোধ পৰায়ণ হৈ পৰিছিল মুকৰাং আৰু মুকৰাঙে সিদ্ধান্ত লৈছিল যে গুৰিতে যাতে শেষ কৰি দিয়া যায় অর্থাৎ সুকুৰি টিসুপিক হত্যা করা যায় হত্যাকাণ্ড সংঘটিত করার পিছত দলদলি ধনশিরি পথর মাটিপুঙত কলপাতেরে মেরিয়াই লুকুয়াই পেলাইছিল পিস্তলটো 14 জনত মুকৰাং আৰু ৰাং সিঙাক আটক করার পিছতে প্ৰবীণ ৰংপিক 16 জনত আটক কৰিছিল আৰক্ষীয়ে আৰক্ষী অধীক্ষক সঞ্জীৱ কুমাৰ শইকীয়া আৰু এছপি ক্ৰাইম জয়ন্ত বৰুৱাৰ নেতৃত্বত চলা এই অভিযানত ইতিমধ্যে আটাইকেইটা অপৰাধীকে গ্ৰেপ্তাৰ কৰা হৈছে 39/2024 নং ছেকশ্যন বি/302 আই পি চি আৰু ডাব্লিউ ছেকশ্যন 25(1)/27/35 আৰ্মছ এক্টৰ আধাৰত আটক কৰিছে আৰক্ষীয়ে ডিফুৰ পৰা নিৰ্মল থাপা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট